সুপ্ৰভাত শিৱসাগৰবাসী। আপোনালোকে মোৰ নিঃশব্দ প্ৰেমৰ কাহিনী শুনি আছে। আশাবাদী এই কাহিনীৰে যেন জীৱনৰ ঘাট প্ৰতিঘাত মহাৰি আমাৰ দুয়োকে আগবঢ়াই নিয়ে। বগা কাগজত খোদিত আছে মোৰ এই জীৱনৰ দুখৰতা সাগৰৰ সদৃশ্য গভীৰ জীৱনৰ গভীৰতম যন্ত্ৰণা। নিষ্ঠুৰ নিয়তিৰ অভিশাপৰ অগ্নিয়ে দহি আছে মোৰ হৃদয়। নিসংগতাৰ প্ৰাণহীন ভাষাই মোক আহি সুধিছে, তুমি কেতিয়া হ'বা? সময় নদীৰ সোঁতত বৈছে, কিন্তু তুমিচোন আজিও মোৰ এই বুকুৰ অনুভৱবোৰ বুজিবলৈ চেষ্টা কৰা নাই। নে মই ভবা সকলোবোৰ মিছা আছিল? মোৰ ইমান দিনৰ অপেক্ষা অন্ত পৰা নাই, নে সকলোবোৰ মিছা হৈ উঠিব? কাক ক'ম? কোনে শুনিব? কোনে দিব মোৰ এই প্ৰশ্নৰ উত্তৰ? আবদ্ধ পৃথিৱীখনত অকলেইতো জীয়াই আছিলোঁ, অকলেইতো নিজক লৈ ব্যস্ত আছিলোঁ, আৰু নিজৰ প্ৰশ্নবোৰৰ উত্তৰ নিজেই দিব লাগিব। কিমান আৰু হেঁপাহ আশা এইবোৰৰ মাজত সোমাই থাকিম? কি হৈছে? তুমি বাৰু আহিবানে মোৰ জীৱনলৈ? নে মোৰ সকলো মিছা হৈ ৰ'ব? পাহিৰ সুৰেৰে বিলাইছিল সুপ্ত পৃথিৱীৰ সুবাস। এই সুপ্ত পৃথিৱীৰ সুবাসত হেৰাই গৈছিল নিস্তব্ধ আৰু শান্তি। তোমাৰ চকুতে সাৰ পাইছিল মোৰ সপোনবোৰ। ফুলিব ধৰিছিল এটি এটি কলি, তোমাক লৈ দেখিছিলোঁ জীৱন কাহিনী। আৰু সলনি কৰি পেলাইছোঁ মোৰ নতুন পৃথিৱী। সকলোবোৰ নতুন কৰি তুলিছিলোঁ কেৱল তোমাক পোৱাৰ হেঁপাহেৰে। আজি বহুকেইটা দিন পাৰ হ'ল, হয়তো গণিব নোৱাৰিম, মই গণিবও নোখোজোঁ। তোমাৰ অপেক্ষাবোৰ মোৰ বহুত ভাল লগা হৈছিল, কিন্তু সেই অপেক্ষাৰ অন্ত মই কাহানিও পৰিবলৈ নিদিওঁ। তুমি মোৰ হোৱাৰ হৈ ৰোৱাটো মই বিচাৰোঁ। তুমি বিহীন কেনেকৈ যে সম্ভৱ হ'ব এই সকলোবোৰ। আকৌ আগৰ জেগাত ঘূৰি আহিবলৈ বহু সময় লাগিব। দুহাতেৰে চুব পৰাতে নাই বতাহজাক, তথাপিওচোন তুমি গোন্ধায়। তথাপিও বুকুত ফুলা ফুলপাহে সুগন্ধৰে ধুৱাই যোৱা হৃদয়ৰ অনুভূতিত এটা কঢ়িয়াই ফুৰিছোঁ। মনৰ ওঠৰ হেতা হাঁহি কৰি তুমি অহাৰ অপেক্ষাত। তুমি ভাবি মোৰ মন জোকাৰি যায়। ক'ৰবাত যেন বাজি উঠে বহু দিনৰ আবেগ, বুকুত লৈ হেঁপাহ পলুৱাই কান্দিব খোজোঁ। দুখৰ এটি নিজানৰ পাহিত দুচকুৰ চিন কোনে ৰাখে? কোনে চিন ৰাখে সময়ৰ? আজি আবেগ, কালি দুখৰ স্মৃতিৰ মাজত হয় প্ৰতিটো অজুহাত। নাজানো কি বেদনাত দুচকুত সেমেকে মৰিচিকা খেদি হাবাথুৰি খোৱাৰ জীৱনে উভাল খাই পৰিব খোজে। আকৌ বিচাৰোঁ তোমাক ফাগুন হৈ ৰোৱা বুকুত বহু যুগলত।